স্বনামধন্য কবি নীলিম কুমাৰৰ কবিতাৰ শিৰোনাম মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। সৰুতে বিচনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতাই আচৰিত হৈছিল সেইদিনা নকন্দা দেখি মই। মাটিত পৰি মই হেনো নখেৰে আঁচুৰিছিলোঁ তোমাক। হে মোৰ ভাৰতবৰ্ষৰ মাটি, মই হেনো মুখত দিছিলোঁ তোমাক। হে মোৰ ভাৰতবৰ্ষৰ মাটি, সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি। সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিনিছিল। হে ভাৰতবৰ্ষ, যিদিনা বিচনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰিছিলোঁ। মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। ত্ৰিৰংগা পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম, বন্দে মাতৰম। লৈ ফুৰিছোঁ বুকুত তোমাক, তোমাক যলৈকে গৈছোঁ। হে ভাৰতবৰ্ষ, মোৰ তেজৰ উত্ৰাৱলে মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখ বিপৰ্যয়ে, মোৰ নিজৰ অন্ধকাৰে, মোৰ ইচ্ছা অনিচ্ছাই, মোৰ স্বপ্নভংগতাই একোৱেই মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা। হে ভাৰতবৰ্ষ, কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হৈ এই যে হৃদয়ত তুমি ধপধপ কৰিছা, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ। এই ধপধপনিৰ নাম ভাৰতবৰ্ষ। এই ধপধপনিৰ নাম ভাৰতবৰ্ষ।